Good morning all of you. Delta Match Assam YouTube channel to লৈ পুনৰবাৰ স্বাগতম জনাইছো মই দিব্যজ্যোতি হৈকে সো আজি এই ভিডিওটোত তোমালোকৰ লগত HS সায়েন্স ষ্ট্ৰীমৰ ম্যাথমেটিক্স যেটো সাবজেক্ট আছে সেই সাবজেক্টৰ লগত ৰিলেটেড এটা ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিম আৰু সেইটো হৈছে লিমিট আৰু অসমীয়া যদি কওঁ অসমীয়া দিয়াৰ মিনিং হৈছে সীমা সো এই চ্যাপ্টাৰটোৰ লগত ৰিলেটেড যিখিনি কনসেপ্ট আছে ডিসকাস কৰাৰ লগতে আজি এই চ্যাপ্টাৰটোৰ that is exercise যেটো আছে তোমালোকৰ এক্সাৰসাইজ 13.1 অৰ টোটাল প্ৰবলেমছ আছে ইয়াতে টোটাল কিমানটা প্ৰবলেম আছে 32 টা প্ৰবলেম আছে probably সো এই 32 টা প্ৰবলেমৰে আজি টোটাল 20 টা প্ৰবলেম সলভ কৰি দিম তোমালোকক সো আৰু নেক্সট চ্যাপ্টাৰটো আমি বাকি ৰিমেইনিং যেটা প্ৰবলেম থাকিব হেটা সলভ কৰি পেলাই কমপ্লিট কৰিম এই চ্যাপ্টাৰটো ঠিক আছে সো বিফৰ দ্যাট সো তোমালোকে ফাৰ্স্ট লিমিট কি হয় তো লিমিটৰ এটা আইডিয়া এটা পাব লাগিব ফাৰ্স্ট ঠিক আছে তো তেনে হলে যদি তোমালোকে এই আইডিয়াটো পাই যোৱা what is limit that means if you know the concept of limit যদি তোমালোকে লিমিটৰ কনসেপ্টটো কি হয় জানা তেনে হলে তোমালোকে এই প্ৰবলেমবোৰৰ লগত ডিল কৰোতে কোনো ধৰণৰ অসুবিধা নপোৱা ঠিক আছে সো লিমিট অফ এ ফাংশন কি হয় ফাৰ্স্ট ইন্ট্ৰোডাকশনটো আমি লৈ লওঁ লিমিট অফ এ ফাংশন তো লিমিট অফ এ ফাংশন কি হয় আমি ফার্স্ট জানি লওঁ ঠিক আছে সাপোজ y equal to fx at a function if y equal to fx is a function if a y equal to fx is a real valued function বুলি কোৱা বাস্তৱ সংখ্যাৰ ফলন real valued function তো অসমীয়াত ক'লে কি কম আমি বাস্তৱ সংখ্যাৰ যদি ফলন বুলি কওঁ ঠিক আছে y equal to fx is a real valued function বাস্তৱ সংখ্যাৰ ফলন তেন্তে then limit x tends to a f of x বুলি ক'লে আমি কি বুজিম তো সেই বস্তুটো তোমালোকে ভালকে বুজিব ট্রাই কৰা তো then limit x tends to a f of x is defined या কেনেদৰে লিখা হয় is defined as when x tends to a or এনেকৈ লিখিব পাৰা where x approaches to a then what f of x approaches to a finite point that is L অৰ্থাৎ ইয়াৰ এই কথাখিনি অৰ্থ হৈছে যে x এটা যদি যিকোনো এটা x যদি that means যিকোনো এটা আৰবিট্ৰাৰি ভ্যালু যদি এটা সংখ্যাৰ ওচৰ চাপে that means মই যদি ৰিয়েল লাইনত দেখাই দিব বিচাৰো এই কথাটোকে যদি মই যদি কওঁ এটা সংখ্যা যিকোনো এটা আমি বাস্তৱ সংখ্যা লৈছো সাপোজ a ঠিক আছে এই a সংখ্যাটো যদি আমি ওচৰ চাপো that means ওচৰ চাপো বুলি ক'লে কি বুলি ক'ব লাগিব either from the left hand side or right hand side আমি ওচৰ চাপিব পাৰো possibility দুটাই আছে এই সংখ্যাটো ওচৰ চাপাৰ possibility কি আছে either from the left hand side either from the right hand side গতিকে আমি যদি left hand side বা right hand side or পৰা এই সংখ্যাটো ওচৰ চাপো এই ফাংশনটো ভ্যালু কাৰ ওচৰ চাপা বুলি কোৱা হয় এটা ফাইনাইট পইণ্ট that means L or ওচৰ চাপা বুলি কোৱা হয় that means এটা সংখ্যা L or ওচৰ চাপা বুলি কোৱা হয় ঠিক আছে সো তেতিয়া আমি কি কম এই ফাংশনটোৰ কাৰণে লিমিট এক্সিষ্ট কৰিব আৰু লগতে আমি কম যে the value of the limit f of x limit x tends to a f of x equal to আমি L বুলি কম ঠিক আছে সো ইয়াক আমি গ্ৰাফিক্যালি আৰু অলপ বেলেগ ধৰণে আমি বুজিবলৈ চেষ্টা কৰো এতিয়া সো কি হয় একচুয়ালি লিমিট ঠিক আছে এটো ডেফিনিশনটো তোমালোকে মন কৰিলা তো ডেফিনিশন মতে আমি কি পাইছিলো when x approaches to a f of x approaches to L আৰু ইয়াক লিখা হয় কেনেকৈ তো ম্যাথমেটিক্যালি লিমিট x tends to a f of x equal to L বুলি লিখা হয় সো ইয়াকে যদি মই গ্ৰাফিক্যালি তো xy প্লেনত মই যদি শো কৰো সাপোজ এনেকৈ এটো হল x axis আৰু এটো হল y axis ঠিক আছে সো x ৰ ভ্যালুটো কাৰ ওচৰ চাপা বুলি কোৱা হৈছে যে x ৰ ভ্যালুটো a ওচৰ চাপা বুলি কোৱা হৈছে তো সাপোজ a এটা পইণ্ট আছে ইয়াতে তো x ৰ ভ্যালুটো x কোলৈ এপ্ৰোচ কৰিছে a লৈ এপ্ৰোচ কৰিছে কেনেকৈ এপ্ৰোচ কৰিব পাৰে দুটা পসিবিলিটি আছে right hand side আৰু left hand side পৰা এপ্ৰোচ কৰিব পাৰে ঠিক আছে সো এই দুটা পসিবিলিটিত a সংখ্যাটোৰ ওচৰ চাপিব পাৰে x এ এতিয়া
এই এক্সৰ যেতিয়া সো এটা আমি y ইকুৱেল টু এটা fx এটা ফাংচন এটা লৈ লওঁ তো ফাংচনটো গ্ৰাফটো লাইক এনেকুৱা ধৰি লওঁ আমি y ইকুৱেল টু fx বুলি পেলাই আমি এই ফাংচনটো এনেকৈ ধৰি লওঁ এতিয়া x টো যেতিয়া a ৰ ওচৰ চাপে ৰাইট হেণ্ড সাইড বা লেফট হেণ্ড সাইডৰ পৰা ওচৰ চাপে তো এই পইণ্টটোত এই a পইণ্টটো সাপোজ ফাংচনটো ভ্যালু আমি ধৰি লওঁ f অফ a বুলি লৈ লওঁ কিয় কাৰণে তো y ইকুৱেল টু fx হয় গতিকে x ৰ জায়গাত আমি a পাতিলে কি পাম f অফ a পাম তো f অফ a টো সে আমি l বুলি লৈ লৈছো ঠিক আছে তো যেহেতু ফাংচনটো f অফ x টো কলৈ ওচৰ চাপিছে l ৰ ওচৰ চাপিছে গতিকে f অফ a ইকুৱেল টু আমি l বুলি পেলাই আমি ধৰি লৈছো এজুম কৰিছো এতিয়া চোৱা আমাক কোৱা হৈছে কি যেতিয়া x টো a ৰ ওচৰ চাপে দ্যাট মিন্স বাও ফালৰ পৰা বা সো ফালৰ পৰা চাপিব পাৰে ওচৰ তো এই ফাংচনটো ভ্যালুটো কাৰ ওচৰ চাপে বুলি কৈছে l ৰ ওচৰ চাপে দ্যাট মিন্স what fx approaches to l দ্যাট মিন্স আমি কেনেকৈ দেখাব পাৰো যে ৰাইট হেণ্ড সাইডৰ পৰা বা লেফট হেণ্ড সাইডৰ পৰা এই ফাংচনটোৱে এই l পইণ্টটোৰ ওচৰ চাপিব পাৰে এইটোৱে হৈছে লিমিটৰ সো ডেফিনিশ্যন সো according to the definition of limit আমি এইখিনি কথা আমি ক্লিয়াৰলি বুজিব পাৰো সাপোজ তুমি এটা ৰুমৰ ভিতৰত আছা তোমাক কোৱা হৈছে যে তুমি ৰুমটোৰ এই এখন বেৰৰ ওচৰলৈ তুমি ওচৰ চাপি যোৱা দ্যাট মিন্স বেৰখনৰ তোমাক কোৱা আছে ৰেষ্ট্ৰিক্ট কৰা আছে এটা কথা যে বেৰখনৰ ওচৰ চাপা যাতে কেনেকৈ ওচৰ চাপিব লাগিব যাতে তুমি বেৰখনৰ ওচৰহে চাপিব পাৰা বহুত ওচৰলৈকে যাব পাৰিবা that means you approach the wall very close to that wall that means তুমি ওয়ালখনৰ ওচৰ চাপিব পাৰা বহুত ওচৰ চাপি যাব পাৰা কিন্তু ওয়ালখন তুমি টাচ কৰিব নোৱাৰা ঠিক আছে আৰু ক্ৰছ কৰি যাব নোৱাৰা সো এইটো ৰেষ্ট্ৰিকশন যদি দিয়া হয় সো এই বাস্তৱ আমি যিখন ৰিয়েল ৱৰ্ল্ডৰ পৰা এই এনেকুৱা টাইপৰ ডেফিনেশ্যন বিলাক এনেকুৱা টাইপৰ এক্সাম্পল বিলাক লৈ পেলাই আমি এই লিমিটৰ কম্পেৰিজনটো কৰিব পাৰোঁ সাপোজ আমাক এখন মই ক'লো কি যে আকৌ এবাৰ কৈ দিছোঁ যে আমি এখন ওয়ালৰ ওচৰ চাপিব লাগে কিন্তু ওয়ালখন আমি টাচ কৰিব নোৱাৰো আমি বহুত ক্লোজ যাব পাৰো ভেৰি ক্লোজ টু দ্য ওয়াল আমি ওচৰ চাপি যাব পাৰো বাট আমি ক্ৰছ কৰিব নোৱাৰো ওয়ালখন আৰু টাচ কৰিব নোৱাৰো তেতিয়া সেই এক্সাম্পলৰ লগত তোমালোকে এই এক্সাম্পলটো ৰিলেট কৰিব পাৰিবা সো কেনেকৈ যে আমি এই ভ্যালুটোৰ ওচৰ চাপিব পাৰো দ্যাট মিন্স x এ ভ্যালুটোৰ ওচৰ চাপিব পাৰিব কিন্তু এ ভ্যালুটোক টাচ কৰিব নোৱাৰে দ্যাট মিন্স একদম এক্স্যাক্টলি এ হৈ যাব নোৱাৰে তো ওচৰ চাপিব পাৰিব কেনেকৈ লেফট হেণ্ড সাইডৰ পৰা ৰাইট হেণ্ড সাইডৰ পৰা ওচৰ চাপিব পাৰিব বাট ইট কেন নট attain the value a ভ্যালুটো attain কৰিব নোৱাৰিব এক্স্যাক্টলি a হ'ব নোৱাৰিব একদম ভেৰি ক্লোজ টু a হ'ব লাগিব সো সাপোজ যদি মই এক্সাম্পল আৰু এটা লৈ লওঁ যে এই a টোকে যদি মই a বুলি নকৈ যদি মই 2 বুলি কওঁ ঠিক আছে 2 বুলি কওঁ তো 2 বুলি কোৱাৰ লগে লগে কি হ'ব তো 2 একদম এক্স্যাক্টলি ওচৰ চাপি যোৱা মানে মিন্স কি বুজিবা লেফট হেণ্ড সাইডৰ পৰা ৰাইট হেণ্ড সাইডৰ পৰা ওচৰ চাপিব পাৰো তো তেতিয়া 2 এক্স্যাক্টলি ওচৰ চাপা বুলি ক'লে আমি কি 2 পইণ্ট ৰাইট হেণ্ড সাইডৰ পৰা যদি ওচৰ চাপো 2.001 বুলি ক'ব পাৰিম আৰু লেফট হেণ্ড সাইডৰ পৰা ওচৰ চাপা মানে কি এক্স্যাক্টলি 1.99 বুলি ক'ব পাৰিম তো 1.99 ৰ ওচৰ চাপিম দ্যাট মিন্স 2 ভেৰি ক্লোজ ওচৰ চাপিব পাৰে তেতিয়া ফাংচনটো ভ্যালুৱে এটা সাৰ্টেন ভ্যালু লৈ f অফ 2 লৈ এপ্ৰ'চ কৰিব তো এনেকৈ লেফট হেণ্ড সাইড আৰু ৰাইট হেণ্ড সাইডৰ পৰা এনেকৈ ওচৰ চাপিব সো এইটোৱে হ'ল লিমিটৰ যেটো জিমেট্ৰিকেল ইন্টাৰপ্ৰিটেশ্যন তো জিমেট্ৰিকেলি লিমিট কি হয় বুলি ক'লে আমি এনেকৈ বস্তুখিনি আমি বুজিব পাৰোঁ ঠিক আছে এতিয়া আমি কিছুমান ফৰ্মুলা আমি লম এই ফৰ্মুলাবিলাক লৈ পেলাই আমি এক্সাৰসাইজ 13.1 বিলাক আমি সলভ কৰিম তো ফৰ্মুলা নম্বৰ 1 হৈছে লিমিট x tends to a x to the power n a to the power n divided by x minus a equal to ঠিক আছে a n a to the power n minus 1 so eto formula number 1 where n is any real number ঠিক আছে so formula number 1 টো হল এটো so formula number 2 লিখি লবা এটো যে limit x tends to 0 sin x by x equal to কিমান হয় 1 হয় সো কিটা কি ফৰ্মুলা কিটা প্ৰুফ কিটা মই দি দিম সো আজি ফাৰ্স্ট আমি ইন্ট্ৰোডিউস হৈ লৈছো এই ফৰ্মুলা কিনি লগত আৰু প্ৰবলেমছ কিনি আমি কৰি লওঁ তাৰপিছত এই ফৰ্মুলা কিটা প্ৰুফ কিটাও মই লাহে লাহে নেক্সট ভিডিওবোৰত লাহে লাহে দি যাম ঠিক আছে সো ফৰ্মুলা নম্বৰ 3 হ'ল লিমিট x tends to 0 1 minus cos x divided by x square equal to 0 ঠিক আছে so formula number 4 is what limit x tends to 0 10x by x equal to আমি কি পাও 10x by x equal to আমি পাও
what 1 ঠিক আছে সো এখিনি ফৰ্মুলা আমাক দৰকাৰ হ'ব আমি প্ৰবলেমছবিলাক আজি যিখিনি প্ৰবলেম সলভ কৰিম এখিনি প্ৰবলেম সলভ কৰোঁতে এখিনি ফৰ্মুলা আমাক দৰকাৰ হ'ব সো সেই কাৰণে মই ষ্টাৰ্টিংতে এই ফৰ্মুলাখিনি দি লৈছোঁ আৰু লগতে মই যেতিয়া প্ৰবলেমবিলাক কৰাই গৈ থাকিম সো তেতিয়াও মই এই ফৰ্মুলাবিলাক সাইডত লিখি যাম যাতে তোমালোকৰ কোনো ধৰণৰ অসুবিধা নহয় আৰু এই কোনটো প্ৰবলেম কোনবিলাক ফৰ্মুলা মই কোনটো প্ৰবলেমত কোনবিলাক ফৰ্মুলা ইউজ কৰিছোঁ মই ক্লিয়াৰলি তোমালোকক দেখাই যাম ঠিক আছে সো যাতে তোমালোকৰ কোনো ধৰণৰ অসুবিধা নহয় প্ৰবলেমবিলাক কৰোঁতে ঠিক আছে সো লেটস ষ্টাৰ্ট to solving the exercise 13.1 so one by one so আজি total 20টা problem আজি solve কৰিম এই ভিডিওটোত ঠিক আছে so next যিকিটা remaining problem থাকিব that means remaining 12 problem will be solved in the next video so here next video to তোমালোকে এই next problems খিনি পাবা ঠিক আছে so এইকিটা ফৰ্মুলা ইউজ কৰিম so exercise 13.1 question number 1 ত আছে question number 1 on dia ase evaluate dia ase ki limit x tends to 3x plus 3 it is very easy problem to eto sobe koribo pariba just limit or value to put korile hon limit x tends to 3x plus 3 so ki hobo equal to limit x tends to 3x plus 3 bili koa lagone just to meaning to hol লিমিটৰ ভ্যালু x ৰ ভ্যালুটো যদি 3 উছ আছে এই ফাংশনটো কি দিয়া আছে মান এটা ফাংশনটো দিয়া আছে given function is x plus 3 দিয়া আছে ঠিক আছে সো x টো যেতিয়া 3 উছ আছে x plus 3 টো কাৰ উছ চাবিব সো এক্সাক্ট মিনিং টো হল এটো কিন্তু লিখোতে আমি ইকুৱেল সাইন দি পেলাই লিখো সো বুজুতে কিন্তু সেই ধৰণে বুজিব লাগিব ঠিক আছে that means when x approaches to 3 x plus 3 approaches to a certain value so সেই কথাটো বুজিব লাগিব সো ইয়াৰ পৰা আমি কি পাম 3 plus 3 so x of value to 3 পাতিলে that means আমি কিমান পাম 6 পাম that means when ইয়াৰ মিনিং to হৈছে কি meaning to হৈছে কি when x approaches to 3 x plus 3 approaches to কি 6 so meaning to হল এটো ঠিক আছে so question number 1 হৈ গল next হৈছে আমি question number 2 solve কৰিম so question number 2 কি দিয়া আছে limit x tends to pi কি ফাইন্ড আউট কৰিব দিছে x minus 22 by max 7 ফাইন্ড আউট কৰিব দিছে ঠিক আছে সো লুক এট দা সলিউশন তো লিমিট x tends to pi x minus 22 by 7 সো এই প্ৰবলেমটোত বহুত ষ্টুডেন্টে অকমান মিস্টেক এটা কৰে সৰু মিস্টেক এটা কৰে যে x tends to pi বুলি দিয়া আছে x ৰ জায়গাত pi পুট নকৰি বেলাই কিছুমান ষ্টুডেন্টে 22 by 7 পুট কৰি দিয়ে সো ইয়াতে pi টু ৰেডিয়ান হিচাপে আছে সো ৰেডিয়ান হিচাপে যেহেতু আছে গতিকে আমি pi টু আমি কি পুট কৰিব নালাগিব 22 by 7 আমি পুট কৰিব নালাগিব সো জাস্ট pi হিচাপে পুট কৰি পেলাই ৰাখি দিবা তো আনসাৰটো কি হ'ব pi minus x ৰ জায়গাত pi minus pi পাতিবা আৰু আনসাৰটো কি হ'ব pi minus 22 by 7 so answer will be this so not 22 by যদি 22 by 7 pi থাক পুট কৰি দিয়া 22 by 7 minus 22 by 7 will be equal to 0 but 0 is not the answer correct answer ঠিক আছে so question number 2 হৈ গল now so next question number 3 so question number 3 আমাক কি দিয়া আছে evaluate দিয়া আছে evaluate limit x tends to আমাক কি দিয়া আছে 1 sorry r tends to 1 দিয়া আছে r tends to 1 pi r square ওলাব দিছে ঠিক আছে তো এই সলিউশনটো কি হ'ব সো এগুলা প্ৰবলেম ইজি হয় এখিনি কৰিব পাৰিবা সো ষ্টিল মই ইন্ট্ৰোডাকশন ক্লাস হিচাপে গুটেখিনি প্ৰবলেম কৰাই দিছো যাতে তোমালোকৰ বস্তুখিনি বুজাৰ একো ধৰণৰ অসুবিধা নোপোৱা সো লিমিট r tends to 1 pi r square so pi r square বুলি কোৱা লগলে জাস্ট কি কৰিবা r টো যেতিয়া 1 ৰ হিচাপে pi r square টো কাৰ হিচাপে থাকিব তো মিনিং টো হল এটো বাট পাতি দিওতে কি কৰিবা আনসাৰটো লিখোতে কেনেকৈ লিখিবা r ৰ জায়গাত 1 পুট কৰি দিবা pi into 1 square that means answer হ'ব pi তো question number 4 দিয়া আছে evaluate আমাক কি দিয়া আছে evaluate কি দিয়া আছে limit x tends to 4x plus 3 divided by x minus 2
সো এটো সলিউশন কৰোটো একো প্ৰবলেম পাব না লাগে তোমালোকে ইজিলি সলভ কৰিব পাৰিবা ইকুৱেশ্যন সলিউশনটো তো সলিউশনটো কেনেকৈ কৰিম চোৱা তো আমাক given limit to give us limit x tends to 4 বুলি দিয়া আছে 4x function to give us 4x plus 3 x minus 2 বুলি বলাই দিয়া আছে provided ইয়াতে provided লিখিব লাগিব x not equal to 2 যদি x not equal to 2 টো লিখা না যায় that means x equal to 2 হৈ গলে কি হ'ব প্ৰবলেমটো কি হ'ব 4x plus 3 divided by 0 হৈ যাব সো undefined হৈ যাব সো undefined হৈ গলে আমাৰ ফাংচনটোৱে যদি undefined সো লিমিট ক্যালকুলেট কৰিবটো আমি ডেফিনেটলি নোৱাৰো সো x not equal to 2 লিখিব লাগিব ঠিক আছে সো লিমিট x tends to 4 4x plus 3 divided by x minus 2 equal to কি হ'ব আমি জাস্ট লিমিট টু পুট কৰিম কি পাম 4 into x সাইড কি পুট কৰিম 4 পুট কৰিম plus 3 divided by 4 minus 2 so ইয়াৰ পৰা কি পাম আমি 16 plus 3 কিমান হ'ব 16 plus 3 16 plus 3 19 হ'ব 19 by আমি 2 পাম আনসারটো হ'ব 19 by 2 ঠিক আছে সো কোশ্চেন নম্বৰ 4 হৈ গল সো নেক্সট আমি কোশ্চেন নম্বৰ 5 এতিয়া সলভ কৰিম ঠিক আছে সো তোমালোকে পজ কৰি পেলাই ভিডিওটো আনসারস বিলাক লিখি যাবা ধুনিয়াকে তো কোশ্চেন নম্বৰ নাও কোশ্চেন নম্বৰ 5 কোশ্চেন নম্বৰ 5 ইভালুয়েট আমাক কি দি আছে ইভালুয়েট the limit evaluate the limit কি দি আছে limit x tends to minus 1 কি দি আছে x to the power 10 plus x to the power 5 plus 1 divided by x minus 1 দি আছে ঠিক আছে তো look at the solution তো solution to মন কৰা easy হয় problem to again limit x tends to minus 1 x to the power 10 plus x to the power 5 plus 1 দিয়া আছে divided by x minus 1 দিয়া আছে right so এতিয়া এই প্ৰবলেমটো সলভ কৰিব কাৰণে ফাৰ্স্ট আমি এই ফাংচনটো 0 by 0 ফৰ্মত আছে নেকি চেক কৰি ল'ব লাগিব যদি 0 by 0 ফৰ্মত আছে নেকি কিয় চেক কৰিব লাগে so 0 by 0 এটা কি হয় indeterminate form so meaning of indeterminate form is what indeterminate form means হৈছে যে আমি যেটো ফৰ্মক আমি ডিটাৰমাইন কৰিব নোৱাৰো that means আমি নিৰ্ণয় কৰিব নোৱাৰো so হেতুক আমি লিমিট লৈ পেলাই লাভ নহব লিমিট ক্যালকুলেট কৰিব নোৱাৰিম তো 0 by 0 ফৰ্মত আছে নেকি চাম তো -1 যদি পুট কৰি দিয়া x ৰ জায়গাত -1 পুট কৰি দিলে কি হ'ব -1 to the power 10 plus -1 to the power 5 plus 1 divided by -1 তো কিমান হ'ব -1 to the power 10 to definitely গম পাবা -1 to the power 10 to সোয়া কেনেকৈ লিখিব পাৰো -1 to the power 10 -1 square whole to the power 5 লিখিব পাৰো তো -1 to the power 5 means এটা 5 এটা odd number so -1 to the power 5 ললে -1 হ'ব so +1 divided by -2 ঠিক আছে so তলত তো 0 আহা নাই -2 আহিছে তো এটা কনফার্ম হৈছে যে তলত 0 নাই তো ওপৰত এতিয়া 0 আহে নেকি চাই লওঁ তো ওপৰত 0 আহিলে প্ৰবলেম নাই এটা কাৰণে নাই কাৰণ 0 divided by something always 0 তো তলত যেহেতু 0 নাহিলে সো এটো ইনডিটারমিনেট ফর্মত নাই দ্যাট মিন্স হলেও ইয়াতে কি আহে চাই লওঁ তো -1 হোল স্কয়ার মানে 1 তো 1 to the power 5 মানে 1 1 -1 plus 1 তো আলটিমেটলি কিমান পালো 1 1 ক্যান্সেল করল 1 by -2 পালো সো দিস ইজ নট ইন দা ফর্ম অফ 0 by 0 সো এটো ডিটারমিনেবল সো দ্যাট মিন্স এটো আমি কি কৰিব পাৰো ইট ক্যান বি ডিটারমাইন ঠিক আছে এটো আমি ডিটারমাইন কৰিব পাৰো রাইট তো এই লিমিটটো আমি ডিটারমাইন কৰিব পাৰো দ্যাট মিন্স 0 by 0 ফর্মত যদি নাহে সো এই ইনডিটারমিনেট ফর্মত যদি নাথাকে ইনডিটারমিনেট ফর্মত যদি নাথাকে আমি চেক কৰিম কেনেকে ইনডিটারমিনেট ফর্মটো আমি চেক কৰিম কেনেকে যেটো লিমিট দিয়া আছে x tends to -1 এই x ৰ জায়গাত এই -1 টো পুট কৰি পেলাই ফাংচনটোত আমি চাম যে নিউমাৰেটৰ আৰু ডিনোমিনেটৰ লব আৰু হৰত 0 by 0 আহিছে নেকি আমি চাম যদি 0 by 0 আহিছে তেনেহলে ইনডিটারমিনেট ফর্ম হৈ যাব সো আৰু সেই ইনডিটারমিনেট ফর্মটো আমি গুছাব লাগিব এটা কি পার্টিকুলার ওয়েৰে দ্যাট মিন্স এটা নিৰ্দিষ্ট আমি উপায় অৱলম্বন কৰি পেলাই আমি কি কৰিম সেই ইনডিটারমিনেট ফর্মটো গুছাই পেলাই আমি ফাইনালি লিমিটটো ফাইন্ড আউট কৰিব লাগিব বাট ইন দিস কেস আমি চেক কৰিলো এবাৰ ভেৰিফাই কৰাটো আমাৰ জৰুৰী হয় কাৰণ যদি ইনডিটারমিনেট ফর্ম হৈ যায় তেতিয়া আমি যদি ডাইৰেক্টলি 0 by 0 = 0 লিখিটো আমাৰ আনসারটো ভুল হ'ব সো গতিকে আমি ইনডিটারমিনেট ফর্মটো সদায় চেক কৰি লোৱাটো জৰুৰী যেতিয়া আমাৰ ফাংচনটো কেনেকুৱা দিয়া থাকে ৰেশনাল ফাংচন দিয়া আছে এটো ডেফিনেটলি এটা ৰেশনাল ফাংচন তো px by gx ফর্মত আছে দেখিছা ওপৰত এটা বেলেগ এটা ফাংচন আছে তলত এটা বেলেগ ফাংচন আছে সো p by q আকাৰত আছে সো এটো আমি ইনডিটারমিনেট ফর্মটো চেক কৰিলো দেখিলো যে ইয়াত ইনডিটারমিনেট ফর্ম আহা নাই 0 by 0 ফর্ম আহা নাই গতিকে আমি লিমিটটো আমি ডাইৰেক্টলি ক্যালকুলেট কৰিব পাৰিম কেনেকৈ লিমিট x tends to -1 আছে যেহেতু গতিকে আমি
কি পাতিম x ৰ জায়গাত -1 পুট কৰি সো -1 হোল টু দি পাৱাৰ 10 প্লাস -1 হোল টু দি পাৱাৰ 5 plus 1 divided by -1 so ultimately কিমান পাম তলত আহিব -2 তো -1 to the power 10 to কেনেকৈ লিখিব পাৰো -1 square whole to the power 5 plus -1 to the power 5 মানে কিমান -1 হল তো +1 so ইয়াৰ পৰা কি পাবা ultimately what we have তলত -2 ওপৰ কি থাকিব -1 whole square মানে 1 to the power 5 মানে 1 -1 +1 so ultimately কিমান পাম 1 by -2 so answer is -half ঠিক আছে so clearly বুজি পাইছে I hope so এতিয়া next problem ত যাও so next problem to আমি কি আছে চাই লও so question number 5 hope complete so I hope বুজি পাইছা so কিবা বুজি নাপালে comment section ত comment কৰি জনাব নাপাহৰিবা আৰু নহলে যেটো গ্ৰুপ মই ক্ৰিয়েট কৰি দিছো for Assam HS science student ৰ কাৰণে যেটো গ্ৰুপ মই ক্ৰিয়েট কৰি দিছো for mathematics so সেই গ্ৰুপটো তোমালোকে এই ডাউটবোৰ তোমালোকে তাত সেন্ড কৰিব পাৰিবা I will try to clear your doubts okay so question number 5 we go next look at the question number 6 so question number 6 to মন কৰা so question number 6 to দিয়া আছে evaluate limit x tends to 0 x plus 1 whole to the power 5 minus 1 divided by x আমি এই প্ৰবলেমটো আমি সলভ কৰিব লাগে সো মই এই প্ৰবলেমটো সলভ কৰিম সো এটা ফৰ্মুলা দি পেলাই এই ফৰ্মুলাটো মই অলৰেডি লিখি দিছো ষ্টাৰ্টিংতে limit x tends to a x to the power n minus a to the power n divided by x minus a equal to n a to the power n minus 1 so এই ফৰ্মুলাটো ইউজ কৰি পেলাই মই এটো সলভ কৰিম ঠিক আছে so look at the solution so given limit is what limit x tends to 0 x plus 1 whole to the power of 5 minus 1 divided by x বুলি পেলা আমাক এটো দিয়া আছে এতিয়া সোয়া আমি এই ফৰ্মুলাটো পেলাব লাগে limit x tends to a x to the power n minus a to the power n divided by x minus a ফৰ্মুলাটোলৈ আমি নিব লাগে সো কেনেকৈ নিম সো নিয়াৰ উপায় এটা আছে তো কেনেকৈ নিম হেতু মন কৰা সো এই ট্ৰিকটো তোমালোকে মন কৰিবা ইয়াতে সোয়া x to the power n minus a to the power n হে আছে কিন্তু ইয়াত কিন্তু x plus 1 whole to the power 5 minus 1 টো আমি whole to the power 5 লিখি লব পাৰো no problem তো x plus 1 whole to the power 5 minus 1 to the power 5 লিখিব পাৰিম বাট ইয়াতে x plus 1 আছে ন হেতু আমি তো ইন টার্মস অফ যদি আমি x লিখিব পাৰো বা বেলেগ এটা ভেৰিয়েবলৰ সহায়ত যদি লিখি লব পাৰো লাইক y to the power 5 minus 1 to the power 5 যদি লিখিব পাৰো আৰু লগতে y to the power 5 minus 1 to the power 5 divided by y minus a so এই স্ট্ৰাকচাৰটো কমপ্লিট এই স্ট্ৰাকচাৰটো লৈ আনি লব লাগিব ন ৰাইট তেতিয়া আমি কি ক'ব পাৰো ইয়াৰ ৰিজাল্টটো n a to the power n minus 1 বুলি ক'ব পাৰো সো তাৰ কাৰণে আমি কি কৰিম এই স্ট্ৰাকচাৰটো লৈ নিবলৈ কাৰণে সো ইয়াত যেহেতু x plus 1 আছে তলত x আছে তো মিলা নাই তো এটো মিলাই লবৰ কাৰণে আমি কি কৰিম let x plus 1 equal to আমি কি ধৰি লম y বুলি ধৰি লম ঠিক আছে যেতিয়া x plus y টুক আমি এটা বেলেগ এটা ভেৰিয়েবলৰ ফৰ্মত লিখিছো y হিচাপত লিখিছো গতিকে লিমিটটোৰ ডেফিনেটলি বেলেগ এটা ভেৰিয়েবল ফৰ্মত লিমিটৰ ভ্যালুটো লিখিব লাগিব সো ইয়াত চোৱা when x tends to 0 যেতিয়া x to 0 ওচৰ থাকিব y to কাৰ ওচৰ থাকিব যেহেতু y equal to x plus 1 so definitely y tends to কাৰ ওচৰ থাকিব এই x অৰ ঠাইত 0 পুট কৰি দিয়া কি হ'ব 1 also থাকিব that means 0 plus 1 মানে 1 also থাকিব ঠিক আছে সো এতিয়া আমি কি কৰিম আৰু ইয়াৰ পৰা সোয়া since x plus 1 equal to y so ইয়াৰ পৰা কি লিখিব পাৰা x equal to y minus 1 বুলি লিখিব পাৰা ঠিক আছে সো I hope clear হৈছে কিলৈকে তো ইয়াৰ পাছত আমি কি কৰিম সো লিমিট সো আমাৰ কি লিখিম সো লিমিট x tends to 0 x plus 1 whole to the power 5 minus 1 divided by x অৰ ঠাইত আমি কি লিখিম just change in variable that means with the help of change in variable কৰি পেলাই আমি কি কৰিছো এই প্ৰবলেমটো সলভ কৰিব চাইছো with the help of this formula limit x tends to a x to the power n minus a to the power n divided by x minus a equal to n into a whole to the power n minus 1 so এই ফৰ্মুলাটোৰ জৰিয়তে আমি এটো সলভ কৰিম তাৰ কাৰণে আমি এই চেঞ্জ ইন ভেৰিয়েবল কৰি ললো that means ভেৰিয়েবলটো চেঞ্জ কৰি ললো যাতে এই ফৰ্মুলাটো আমি পেলাব পাৰো তো ইয়াৰ পৰা কি লিখিম লিমিট x tends to 0 ঠাইত লিমিট কি লিখিম এবাৰ যেতিয়া x to 0 ওচৰ চাপে আমি কোনটো ভেৰিয়েবলৰ ফৰ্মত লিখিম y ভেৰিয়েবল ফৰ্মটো লিখিম x plus 1 equal to 1 is y এক্সাম কৰিছো সো
এই y টেন্স টু আমি কি লিখিব পাৰিম 1 লিখিব পাৰিম ইয়াত x টেন্স টু 0 ঠাইত সো y টেন্স টু 1 লিখিম এতিয়া সো x + 1 টু কি ধৰিছো আমি y ধৰিছো সো y পাতিম y টু দি পাৱাৰ 5 হৈ গল -1 টু ঠাইত 1 টু দি পাৱাৰ 5 লিখিব পাৰো কাৰণ 1 টু দি পাৱাৰ 5 ইজ এগেইন 1 ৰাইট সো ইয়াৰ পৰা x ৰ ঠাইত কি লিখিব পাৰিম since x + 1 = y আমি এজিম কৰিছো ধৰিছো সো x = কি হ'ব y - 1 y - 1 হৈ গল এতিয়া তোমালোকে অবজাৰ্ভ কৰা সো এই যেটো ফৰ্ম আহি গল limit y tends to 1 y to the power 5 minus 1 to the power 5 y minus 1 so exactly it look like the formula a2 that means a formula to logot equal হৈ আছে limit x tends to a x to the power n minus a to the power n divided by x minus a formula to logot equal similar হৈ আছে ঠিক আছে তোমালোকে যদি কম্পেয়াৰ কৰা এই ফৰ্মুলাটোৰ লগত এই ফৰ্মটো তো ডেফিনেটলি মিলি আছে ইয়াতে x ৰ ঠাইত কি আছে y আছে বাট ইয়াতে বাট এই স্ট্ৰাকচাৰটো মন কৰা এই স্ট্ৰাকচাৰটো আৰু এই স্ট্ৰাকচাৰটো তো দুনিয়াকে মিলি আছে তোমালোকে এইবিলা ৰাউন্ড চেইন লিখিবা আৰু মই জাস্ট বুজাবৰ কাৰণে ৰাউন্ড চেইনটো দিছো তো ইয়াতে n ৰ ভ্যালুটো কি আছে n ৰ ভ্যালুটো ইয়াত 5 আছে ঠিক আছে সো n ৰ ভ্যালুটো ইয়াতে 5 আছে সো ইয়াত এই n ৰ ভ্যালুটো ইয়াত কিমান আছে 5 আছে গতিকে আনসাৰটো কি হৈ গৈ ইয়াৰ n a whole to the power n minus so n a to the power n minus 1 হয় সো ইয়াতে গতিকে আমি n আছে কিমান 5 আছে 5 লিখিম আৰু a কিমান আছে ইয়াতে যদি এই স্ট্ৰাকচাৰটোৰ লগত কম্পেয়াৰ কৰা এটো এই ফাংচনটো সো ইয়াতে কিমান a কিমান আছে 1 আছে ইনটু 1 to the power কি হ'ব কিমান হ'ব n minus 1 মানে 5 minus 1 হ'ব আনসাৰটো ঠিক আছে সো কিমান হ'ব 5 into 1 to the power 5 minus 1 means ki 1 to the power 4 that means 5 into 1 so answer will be 5 ঠিক আছে so answer will be 5 হৈ গল so a question to answer হল 5 so in this way you can proceed to solve this kind of problem so এনেকে তোমালোকে ফলো কৰিবা এনেকে ফলো কৰি পেলাই এই প্ৰবলেমৰ লগত ডিল কৰিবা so definitely তোমালোকে ধুনিয়াকে এই প্ৰবলেমবিলাক সলভ কৰিব পাৰিবা ৰাইট so এই ফৰ্মুলাটো ইউজ কৰি পেলাই আমি এই প্ৰবলেমটো সলভ কৰিম so next প্ৰবলেমত যাও so ধুনিয়াকে কৰি যাবা মোক ফলো কৰিবা ধুনিয়াকে so definitely ধুনিয়াকে বুজি পাবা আৰু কিবা বুজি না পালে কমেন্ট সেকশনত কমেন্ট কৰিবা question number 7 so evaluate the limit limit কি দিয়া আছে limit x tends to 2 limit x tends to 2 3x square minus x minus 10 divided by x square minus 4 so again eta function ami palu etia mon kora ei limit to le mon kora limit x tends to 3x square minus x minus 10 divided by x square minus 4 so again eta ami enakota limit find out koribo goi asu jot function to ki dia ase as a rational function hisabe dia ase so as a rational function hisabe je hotu dia ase so ami ki koribo laibo we need to first 0 by 0 form to that means indeterminate form to ahe niki so 0 by 0 form to that means 0 by 0 form to ahe niki ami etu check koribo laibo to check korile he ami gom pam je jodi 0 by 0 form nahe to it's okay definitely ami limit to easily calculate koribo parim kintu 0 by 0 form ahile jodi indeterminate form ahi jay that means 0 by 0 means ki indeterminate form no indeterminate form right indeterminate form so indeterminate form ahile ki koribo laibo ami indeterminate form to ami remove koribo laibo to remove kori pela ami finally limit or value to solve koribo parim to tar karone keneke korim he solution to tumaloge mon kora so muk follow koriba dhuniya goi so dhuniya ge ami tumaloge ei problem to solve korat kono dhoron okubidha nopo thik ase to given limit is amak ki di ase given limit is amak ki di ase limit x tends to 2 3x square minus x minus 10 divided by x square minus 4 bili pela ma dia ase itia putting limit x tends to 2 we observe that so Assamese medium kini ki koriba so eneke likhiba je putting limit x tends to 2 we observe that bili bela likhi tumaloke likhiba je ami limit x tends to 2 ami pati pelai ami dekha pau je so ki observe koru so observe that given
তোমালোকে সাইডত এনেকৈ লিখি ল'বা ইয়াত x ৰ ঠাইত 2 পাতিলে তোমালোকে এই ফাংচনটোৰ পৰা কি পাবা তোমালোকে চোৱা 3x স্কয়াৰ minus x minus 10 আছে ৰাইট আৰু ডিভাইডেড বাই x স্কয়াৰ minus 4 আছে তো x ৰ জায়গাত যদি 2 পাতা কি পাবা 3 into 4 minus 2 minus 10 divided by 4 minus 4 হৈ যাব that means তো ক্যালকুলেট কৰিলে 12 minus 12 0 by 0 ফৰ্মত থাকিব ঠিক আছে তো 0 by 0 ফৰ্মত থাকিব সো given function is in কি লিখিবা 0 by 0 form that means আমি কি পালো যে x limit x tends to 2 পুট কৰি পেলাই given function আমি দেখা পালো যে given function টো কি হট যেটো দিয়ে ফাংশন দিয়া আছে আমাক সেই ফাংশনটো 0 by 0 ফৰ্মত আছে গতিকে it is in 0 by 0 form is কি it is in indeterminate form অৰ্থাৎ এটো কিহত আছে ইনডিটারমিনেট ফর্ম অনিৰ্ণয় এটা ফর্মত আছে ঠিক আছে আমি যেটুক আমি নিৰ্ণয় কৰিব নোৱাৰো এনেকুৱা ফর্মত আছে গতিকে আমি কি কৰিম তাৰ কাৰণে এই যেহেতু ইনডিটারমিনেট ফর্ম আছে ইনডিটারমিনেট ফর্মটো ৰিমুভ কৰিব লাগিব আৰু এই ইনডিটারমিনেট ফর্মটো ৰিমুভ কৰা এটা উপায় হৈছে এই উপায়টো কি যে আমি এই যেটো আমাক ৰেশনাল ফাংশন দিয়া আছে that means পৰিমেয় সংখ্যাৰ ফলন দিয়া আছে that means px divided by qx ফৰ্মত দিয়া আছে so ইয়াত px টো কি ল'ব পাৰা 3x স্কয়াৰ minus x minus 10 আৰু qx টো কি ল'ব পাৰা x স্কয়াৰ minus 4 ল'ব পাৰা এই আমি কি কৰিম এতিয়া হৰ আৰু লব আৰু হৰ উভয়কে আমি কি কৰিম উৎপাদক বিশ্লেষণ পদ্ধতিৰে আমি উৎপাদক বিশ্লেষণ কৰিম ঠিক আছে তো উৎপাদক বিশ্লেষণ কৰি পেলাই আমি কি কৰিম যে যিবোৰা কমন ফ্যাক্টৰ থাকিব সেইবিলাক কেনসেল কৰি পেলাই আমি এই ইনডিটারমিনেট ফৰ্মটো আমি ৰিমুভ কৰিবলৈ যত্ন কৰিম ঠিক আছে সো কেনেকৈ কৰিম সেইখিনি মন কৰা সো ইয়াৰ পাছত তোমালোকে লিখি যাবা তলে মই ইয়াত স্পেচ নাই ওপৰত লিখিছো এটো কাৰণে নাও factorize the numerator factorize the numerator and denominator we have অৰ্থাৎ অসমীয়া মিডিয়ামখিনি লিখিবা যে আমি উৎপাদক বিশ্লেষণ কৰি পেলাই লব আৰু হৰক উভয়কে উৎপাদক বিশ্লেষণ কৰি আমি পাওঁ ঠিক আছে তো কি পাম আমি লিমিট x tends to 3x square minus x minus 10 divided by x square minus 4 equal to কি পাবা লিমিট x tends to 2 তো x square minus 4 এটো কি হয় x square minus 2 square লিখিব পাৰো সো x square minus 4 টোক আমি কি কৰিব পাৰো x square minus 2 square লিখিব পাৰো that means a square minus b square ফৰ্মত হৈ গল সো x minus 2 x plus 2 হৈ যাব ৰাইট সো তলত কি আহিব x minus 2 x plus 2 হ'ব সো ওপৰটো যদি উৎপাদক বিশ্লেষণ কৰো কি হ'ব মধ্যম পদ বিভাজন that means middle term split কৰি পেলাই আমি কি কৰিম middle term টোক আমি লৈ পেলাই আমি মধ্যম পদ বিভাজন কৰি পেলাই আমি কি কৰিম তো আমি এটো উৎপাদক বিশ্লেষণ কৰিম that means middle term টোক লৈ পেলাই আমি কি কৰিম ফ্যাক্টৰাইজ কৰিম সো 3x স্কয়াৰ মাইনাস তো তাৰ কাৰণে চোৱা আমি তোমালোকে এটো জানাই 3x স্কয়াৰ মাইনাস x minus 10 ক আমি কেনেকৈ উৎপাদক বিশ্লেষণ কৰো হেতু মই নতুনকৈ শিকাব নালাগে কাৰণ ক্লাস 10 ত 9 ত এইবিলাক কি আছে সো এটো আমি উৎপাদক বিশ্লেষণ কৰিলে কি কৰিম ফাৰ্স্ট 3 আৰু 10 টো মাল্টিপ্লাই কৰিম কিমান পাম 3 আৰু -10 মাল্টিপ্লাই -30 ইতি মাইনাস x আছে তো মিডল টার্ম কি আছে 3x স্কয়ার মাইনাস x আছে ঠিক আছে তো মাইনাস x টোক আমি মাইনাস x আছে মিডল টার্ম টো সো x ৰ কোএফিচিয়েন্ট কিমান আছে -1 আছে দ্যাট ইজ ইতি আমি কি কৰিম এই -1 টোক আমি এনেকুৱা দুটা সংখ্যা যোগফল হিচাপে আমি লিখিবলৈ যত্ন কৰিম যি দুটাৰ পূৰণফল কি হ'ব সেই সংখ্যা দুটাৰ পূৰণফল -30 হ'ব ইতিয়া চোৱা সেই তেনেকুৱা সংখ্যা আমি কি পাম 6 আৰু যদি আমি 5 লৈ লওঁ হৈ যাব তো কেনেকৈ লিখিম এতিয়া তাৰ কাৰণে -6 আমি কি কৰিম -5 হিচাপে যদি লিখি লওঁ কি হ'ব 6 - 5 হিচাপে লিখি লওঁ এটা কি হৈ যাব 6 into -5 -30 হৈ যাব ৰাইট আৰু 6 - 5 1 হৈ যাব তো এতিয়া আমি ফ্যাক্টৰাইজ কৰো ইন লিখি যাবা সিৰিয়ালি মই মুছি দিছো তোমালোকে লিখি ল'ব পাৰিবা তোমাৰ লিমিট x tends to 2 ওপৰত কি হ'ব 3x square minus 6x plus 5x minus 10 divided by x minus 2 x plus 2
ঠিক আছে সো এখিনি মুছি দিছো এখিনি তোমালোকে লিখি লবা আৰু পোস্ট কৰি পেলাই ভিডিওটো তো ইয়াৰ পৰা কি পাবা লিমিট x tends to 2 so 3x এটা কমন লৈ লৈছো কি আহিব x - 2 তো 5 এটা কমন লৈছো x - 2 আহিব so তলত কি আহিব x - 2 x + 2 so কিটা আছে তো লিমিট কি থাকিব x tends to 2 তো আলটিমেটলি x - 2 আৰু ইয়াত কি থাকিব x + 2 আৰু ওপৰত কি থাকিব 3x + 5 এখিনি ফ্যাক্টৰাইজ কৰিব পাৰা জানিবাই সবে x - 2 so x - 2 x - 2 will be cancel out তো থাকিব কি লিমিট x tends to 2 3x + 5 divided by কি থাকিব 3x + 5 divided by x + 2 right এতিয়া সোয়া এতিয়া তোমালোকে যদি লিমিট x tends to 2 x ৰ জায়গাত 2 পুট কৰি দিয়া ইনডিটাৰমিনেট ফৰ্মটো ফাইনালি ৰিমুভ হৈ গল ইয়াত 0/0 ফৰ্ম নাহে so 3 * 2 + 5 2 + 2 তো আলটিমেটলি কি হ'ব 6 + 5 divided by 4 that means 11/4 will be the answer so in this way তোমালোকে এনেকুৱা প্ৰবলেম বিলাকৰ লগত ডিল কৰিব পাৰিবা যদি 0/0 ফৰ্ম আহে আৰু ৰেশনাল ফাংচন দিয়া থাকে তো ফাৰ্স্ট কামটো কি হয় আমি 0/0 ফৰ্মটো ৰিমুভ কৰিব লাগে আৰু কেনেকৈ ৰিমুভ কৰিম উইথ দা হেল্প অফ ফেক্টৰাইজেশ্যন মেথড ঠিক আছে সো এনেকৈ ফলো কৰিবা ডেফিনেটলি ধুনিয়াকৈ এইবিলাক প্ৰবলেমৰ লগত ডিল কৰিব পাৰিবা ওকে সো নেক্সট প্ৰবলেমলৈ আমি যাওঁ এতিয়া So next problem to as a question number 8. So I hope তোমালোকে এতিয়া এই question number 8 টো নিজে নিজে সলভ কৰিব পাৰিবা so এটো এজ এ হোমৱৰ্ক দি দিও ঠিক আছে এটো এজ এ হোমৱৰ্ক থাকিল তোমালোকে ট্ৰাই কৰিবা so question number 7 ৰ লগত একে জাস্ট 0/0 ফৰ্মটো তোমালোকে চেক কৰিব লাগিব চেক কৰি পেলাই এই প্ৰবলেমটো সলভ কৰিব লাগিব আৰু যদি নোৱাৰা মই ডেফিনেটলি সলভ কৰি দিম so তোমালোকে কমেন্ট কৰিবা যদি নোৱাৰা 2x² - 5x - 3 so এটো হে একটা সিস্টেম মতে যে 0/0 ফৰ্মে আহিব তো 0/0 ফৰ্ম যেহেতু আহিব তোমালোকে হে একটা ফৰ্মতে ফ্যাক্টৰাইজ কৰি পেলাই সলভ কৰিবলৈ ট্ৰাই কৰিবা ঠিক আছে সো এটো এজ এ হোমৱৰ্ক থাকিল তো কোৱেশ্চন নম্বৰ 9 ত যাও কোৱেশ্চন নম্বৰ 9 evaluate the limit আমাক কি দিয়া আছে limit x tends to 0 ax + b divided by আমাক কি দিয়া আছে cx + 1 বুলি বলে আমাক দিয়া আছে so very easy problem solution তো so limit x tends to 0 কি হ'ব ax + b divided by cx + 1 ঠিক আছে সো ইয়াত আমি কি পাদিম এতিয়া সোয়া আমি লিমিট x tends to 0 আছে ঠিক আছে যদি x ৰ জায়গাত 0 পুট কৰিম সো 0 পুট কৰিলে কি পাম a * 0 + b c * 0 + 1 সো আলটিমেটলি কি হ'ব b/1 হ'ব आंसर তো b/1 means কি b হ'ব आंसर will be b তো কোৱেশ্চন নম্বৰ 9 হৈ গল এতিয়া সো তোমালোকে লিখি লবা ধুনিয়াকে পজ কৰি পেলাই ভিডিওটো সো কোৱেশ্চন নম্বৰ 9 হৈ গল নাও কোৱেশ্চন নম্বৰ 10 Question number 10 to কি আছে মন কৰা question number 10 on দিয়া আছে evaluate the limit z tends to 1 দিয়া আছে আৰু z to the power 1/3 minus 1 divided by z to the power 1/6 minus 1 আমাক দিয়া আছে so এই প্ৰবলেমটো আমি সলভ কৰিম again with the help of the formula limit x tends to a x to the power n minus a to the power n divided by x minus a equal to a to the power n into a to the power n minus 1 এই ফর্মুলাটি ইউজ কৰি পেলাই again আমি এই প্ৰবলেমটো সলভ কৰিম ঠিক আছে তো look at the solution given আমাক কি দিয়া আছে limit z tends to 1 ঠিক আছে গতিকে z to the power 1/3 minus 1 divided by z to the power 1/6 minus 1 এতিয়া সোয়া ইয়াক আমি কেনেকৈ লিখিব পাৰো লিমিটৰ আমি এলজেব্ৰা জানো তো এলজেব্ৰা অফ লিমিট বুলি ক'লে তোমালোকে হেবিলাকো মই কৈ যাম লাহে লাহে ধুনিয়াকৈ এলজেব্ৰা অফ লিমিট তো এলজেব্ৰা অফ লিমিটত কি কয় এলজেব্ৰা অফ লিমিট যে লিমিট x টেন্ডস টু যদি a হয়
আৰু ওপৰত যদি fx থাকে তলত যদি gx থাকে তেতিয়া হলে এই লিমিটটো সেপাৰেট হৈ কি হৈ যায় লিমিট x tends to a f of x divided by limit x tends to a gx হয় সো লিমিটটো আমি সেপাৰেট কৰিব পাৰো both numerator আৰু denominator তো ইয়াৰ কাৰণে কি লিখিব পাৰিম তো লিমিট ওপৰত numerator কি লিখিম লিমিট z tends to 1 z to the power 1 by 3 minus 1 আৰু তলত কি লিখিব পাৰিম again limit z tends to 1 z to the power 1 by 6 minus 1 লিখিব পাৰিম ঠিক আছে সো ইয়াৰ তলে তলে এতিয়া আমি লিখিম সোৱা এতিয়া আমি ফৰ্মুলা এই ফৰ্মুলাটো লৈ নিবলৈ চেষ্টা কৰিম তাৰ কাৰণে কি লাগিব z to the power 1 by 3 minus 1 আছে that means z to the power 1 by 3 minus 1 to the power 1 by 3 লিখিব পাৰো definitely লিখিব পাৰো ন so 1 by 1 to the power 1 by 3 means again 1 হ'ব তো divided by আমাক z minus 1 এটা লাগিব so এই ফৰ্মুলাটো নিবলৈ that means x to the power n minus a to the power n divided by x minus a টাইপত বনাবলৈ কাৰণে আমি কেনেকৈ কনস্ট্ৰাক্ট কৰিম এটো সো কনস্ট্ৰাকশনটো ধুনিয়াকৈ মন কৰিবা লিমিট z tends to 1 ঠিক আছে লিমিট z tends to 1 z to the power 1 by 3 minus 1 to the power 1 by 3 লিখিব পাৰো এটা তলত আমাক কি লাগে z minus 1 এটা লাগে ঠিক আছে এই ফৰ্মুলাটো স্টাইলত বনাব কাৰণ তো z minus 1 টো এক্সট্ৰাকে দিলো নিউমাৰেটৰ তো এইটো z minus 1 টো আকৌ পূৰণ কৰি দিলো সো আলটিমেটলি কেনসেল কৰি পেলাই আকৌ একে থাকিব ঠিক আছে अगेन তলত কি লাগে আমাক अगेन লিমিট z tends to 1 ঠিক আছে z tends to 1 আৰু কি আছে z to the power 1 by 6 আছে আকৌ 1 to the power 1 by 6 আমি এটো লিখি লব পাৰো ডেফিনেটলি পাৰো 1 to the power 1 by 6 means again 1 এ হ'ব তো again তলত z minus 1 এটা লাগে z to the power 1 by 6 minus 1 to the power 1 by 6 ৰ তলত z minus 1 এটা লাগে সো এটো এক্সট্ৰাকে লিখিব নোৱাৰো গতিকে আকৌ z minus 1 এটা পূৰণ কৰি দিলো তো আলটিমেটলি কেনসেল কৰি একে থাকিব সো ইয়াৰ পৰা আমি কি পাওঁ এটো চোৱা z minus 1 এৰি z minus 1 টো কেনসেল হৈ গল এতিয়া চোৱা ওপৰত লিমিট z tends to 1 z to the power 1 by 3 minus 1 to the power 1 by 3 minus z minus 1 হৈ গল ওপৰত থাকিল নিউমাৰেটৰ এটো থাকিল আৰু তলত কি থাকিল ডিনোমিনেটৰ লিমিট z tends to 1 z to the power 1 by 6 minus 1 to the power 1 by 6 z minus 1 হৈ গল ঠিক আছে সো এনেকে কনস্ট্ৰাকশনটো কৰি ললো এতিয়া চোৱা এই এক্স্যাক্টলি এটো ফৰ্মুলা স্ট্ৰাকচাৰত আহি গল লিমিট x to the power n minus a to the power n divided by x minus a limit x tends to এই ফৰ্মুলাটো স্ট্ৰাকচাৰত আহি গল গতিকে এই আনসাৰটো কি লিখয় n a to the power n minus 1 ইয়াতে n কি আছে ওপৰত নিউমাৰেটৰ কি আছে n কি আছে 1 by 3 আছে আৰু a কি আছে 1 আছে সো ওপৰত কি আহিব n means 1 by 3 আৰু 1 to the power 1 by 3 n minus 1 means 1 by 3 minus 1 আৰু তলত কি আহিব ইয়াতে তলত কি আছে n অৰ ঠাইত কি আছে 1 by 6 আছে তো 1 by 6 লিখিলো দেন 1 a ঠাইত কি আছে 1 আছে তো 1 লিখিলো তো n minus 1 means কি 1 by 6 minus 1 ঠিক আছে তো এটো চোৱা 1 to the power 1 by 3 so 1 to the power কি হয় 1 to the power 1 by 3 minus 1 means কি হ'ব 1 to the power 1 by 3 minus 1 means কৰা লগে লগে 1 ৰ জিয়ে পাৱাৰ নাথাকক ন এটো মই ক্যালকুলেট কৰা নকৰা একে কথা 1 ৰ জিয়ে পাৱাৰ নাথাকক কি আলটিমেটলি 1 এ হ'ব তো 1 by 3 divided by 1 by 6 আৰু 1 to the power 1 by 6 minus 1 মানে কিবা এটা পাৱাৰ হ'ব বাট 1 ৰ জিয়ে পাৱাৰ নাথাকক again 1 এ হ'ব তো আনসাৰটো কি পাম ইয়াৰ পৰা সোৱা 1 by 3 into 6 answer will be cancel কৰি দিলে 2 হ'ব ঠিক আছে so answer will be 2 in this case so I hope clear হৈছে ধুনিয়াকে বুজি পাইছা আৰু কিবা বুজিলে কমেন্ট সেকশনত কমেন্ট কৰিব নাপাহৰিবা so question number 10 হৈ গল so ধুনিয়াকে লিখি লবা পোস্ট কৰি পেলাই তো question number 10 হৈ গল so এতিয়া আমি question number next move to the question number 11 তো question number 11 ত যাও এতিয়া so look at the question number bole evaluate the limit ki dia ase limit x tends to 1 অলপ ধৈৰ্য সহকাৰে বস প্ৰবলেম বোৰ চাবা দুনিয়াকে বুজি পাবা bx plus c divided by কি দিয়া আছে cx square plus bx plus a দিয়া আছে যত কি দিয়া আছে আমাক a plus b plus c not equal to আমাক কি দিয়া আছে 0 দিয়া আছে সো এই প্ৰবলেমটো আমাক সলভ কৰিব দিছে সো দেখাত অকমান ক্ৰিটিক্যাল লাগিলো আনসার ডেফিনেটলি মান ক্ৰিটিক্যাল নহয় সো তোমালোকে ধুনিয়াকে যদি অবজার্ভ কৰা প্ৰবলেম বিলাক তো ধুনিয়াকে ভালকে গুৰুত্ব সহকাৰে চোৱা তেনে হলে ধুনিয়াকে কৰিব পাৰিবা তো লুক এট দ্য সলিউশন
given আমাক কি দিয়া আছে লিমিটটো limit x tends to 1 ax square plus bx plus c divided by আমাক কি দিয়া আছে cx square plus bx plus a এতিয়া আমি কি কৰিব লাগে এনেকুৱা ৰেশনাল ফাংচন থাকিলে আমি ফাৰ্স্ট লিমিটটো পুট কৰিবলৈ এবাৰ হলো চেক কৰি ল'ব লাগে যে whether it is in 0/0 form so definitely so এইবিলাক সব a b c c b এইবিলাক সব এটা আৰবিট্ৰাৰি নাম্বাৰ হিচাপে দিয়া আছে গতিকে আৰু লিমিটটো কি দিয়া আছে x tends to 1 দিয়া আছে ডেফিনেটলি 0 অহাৰ চান্সে নাই তো জাস্ট লিমিটটো পুট কৰিবলৈ আমি আনসাৰটো উলিয়াই দিব পাৰিম সো কেনেকৈ লিমিটটো x tends to 1 x ৰ জায়গাত 1 পুট কৰা a into x square means 1 square b into 1 plus c so divided by c into 1 square plus b into 1 plus a it is 1 square মানে 1 so a into 1 means কিমান হ'ব 1 হ'ব a হ'ব so a plus b into 1 মানে b হ'ব plus c আৰু divided by c into 1 square মানে c হ'ব b into 1 মানে b plus a that means a plus b plus c ওপৰটো আহিল আৰু a plus b plus c তলটো আহিল that means numerator and denominator are the same so we can cancel it out তো cancel কৰি দিলো আনসাৰ কিমান আহিলে 1 দেখিছা দেখাত যদিও অলপ ক্ৰিটিক্যাল নিচিনা লাগি আছে আনসাৰটো কি পালো 1 পালো very simple okay so ধুনিয়াকে হেতু কাৰণে ভালকে অবজাৰ্ভ কৰিবা অবজাৰ্ভ কৰি পেলাই বুজিবলৈ চেষ্টা কৰিবা কি আছে কোৱেশ্চনটো তো ডেফিনেটলি ধুনিয়াকে ডিল কৰিব পাৰিবা এইবিলাক প্ৰবলেমৰ লগত ওকে সো নেক্সট প্ৰবলেমটোলৈ মুভ কৰো কোৱেশ্চন নম্বৰ next is the question number 12 question number 12 question number 12 ৰ আমাৰ কি দিয়া আছে তো limit x tends to 1 by x so এইটো মই কৰি নিদু বহুত ইজি প্ৰবলেম তো তোমালোকে নিজে কৰিব পাৰিবা ঠিক আছে এটো এজ এ হোমৱৰ্ক দি দিলু তোমালোকে চেষ্টা কৰিবা ধুনিয়াকে so কি কৰিবা মই হিন্টটো দি দিছো হিন্টটো দি দিছো hint put x equal to 0 in the given function যেটো আমাৰ given function দিয়া আছে that means 1 by x plus 1 by 2 divided by x plus 2 x ৰ জায়গাত তোমালোকে 2 পুট কৰি পেলাই আনসাৰটো ওলাই ল'বা so easy answer তো x ৰ 1 by 2 plus 1 by 2 কি হ'ব 1 হৈ যাব so x plus 2 ঠাইত কি পাতিম so x plus 2 ঠাইত আমি কিমান পাৰ x plus 2 ঠাইত কি পাতিম x ৰ জায়গাত 2 পাতিম so 2 plus 2 4 হৈ গল তো কি হ'ল 1 by 4 হৈ গল আনসাৰ তো আনসাৰটো 1 by 4 আনসাৰ will be 1 by 4 ঠিক আছে so এইটো প্ৰবলেম তোমালোকে নিজে সলভ কৰিবা তো আ কৰিয়ে দিলো আৰু আলটিমেটলি সো স্টিল তোমালোকে কৰিবা নিজে কোৱেশ্চন নম্বৰ 13 ত যাও এতিয়া তো কোৱেশ্চন নম্বৰ 13 look at the question number 13 তো কোৱেশ্চন নম্বৰ 13 ত কি আছে সোৱা মন কৰা we have in question number 13 what question number 13 ত আমাৰ কি দি আছে limit x tends to 0 sin ax divided by আমাৰ কি দি আছে sin ax divided by আমাৰ bx দি আছে ঠিক আছে সো এতিয়া তোমালোকে মন কৰিবা এই প্ৰবলেমটোত আমি এটা ফৰ্মুলা ইউজ কৰিম এই ফৰ্মুলাটো হল কি মন কৰা সো এইটো অলৰেডি ফৰ্মুলা মই ফাৰ্স্ট স্টাৰ্টিং অফ ক্লাছৰ স্টাৰ্টিং অফ মই দি দিছিলো যে লিমিট x tends to 0 sin x by x equal to কি হয় 1 হয় ঠিক আছে সো এইটো ফৰ্মুলা আমি ফলো কৰি পেলাই এইটো আমি প্ৰবলেম সলভ কৰিম এতিয়া তোমালোকে এটা কথা মন কৰিবা লিমিট x tends to 0 sin x divided by x হলে 1 হয় সো ইয়াৰ পৰা তোমালোকে এটা কথা মন কৰিব পাৰা আৰু এটা কথা মই জেনাৰেলাইজ কৰি দিছো প্ৰবলেমটো ফৰ্মুলাটো যে লিমিট x tends to 0 যদি দিয়া থাকে যদি sin x by x যদিও দিয়া না থাকে যদি এনেকেও দিয়া থাকে sin ax by ax ও দিয়া থাকে that means এই অ্যাঙ্গেলটো যিমান হ'ব সেই সেম অ্যাঙ্গেলটো যে যদি আমি ডিভাইডও কৰি দিও তেতিয়া अगेन আমি কি পাম 1 পাম that means অ্যাঙ্গেলটো কিমান দি আছে x divided x যেতিয়া আছে গতিকে ডিভাইডেড বাই x কৰি দিও 1 পাইছো যদি ax থাকে অ্যাঙ্গেলটো sin ৰ লগত ax অ্যাঙ্গেলটো থাকে আৰু ডিভাইড বাই আকৌ সেম অ্যাঙ্গেলটো যদি ডিভাইড কৰি দিও ax তেতিয়া 1 পাম that means ইয়াত যদি 2x থাকে ইয়াত 2x দি যদি ডিভাইড কৰি দিও again 1 পাম সো হে ট্ৰিকটো ইউজ কৰি পেলাই প্ৰবলেমটো সলভ কৰিম সো লুক এট দা সলিউশন limit x tends to 0 sin ax divided by bx
সো ইয়াতে sin ax আছে কিন্তু ডিভাইডেড বাই bx আছে গতিকে এটো ডেফিনেটলি 1 নহয় সো ইয়াতে আমি কি কৰিব লাগিব sin ax ডিভাইডেড বাই ax বনাই লব লাগিব তেতিয়াহে লিমিট x টেন্ডস টু 0 কৰি দিলে আমি আলটিমেটলি 1 পাম ঠিক আছে গতিকে এই ফৰ্মুলাটো ইউজ কৰিব কাৰণে কি ষ্ট্ৰাকচাৰটো লৈ ফৰ্মুলাটো ষ্ট্ৰাকচাৰটো লৈ আনি লব লাগিব ফাৰ্স্ট সো তাৰ কাৰণে কি কৰিম লিমিট x টেন্ডস টু 0 এটা সো sin ax আছে ৰাইট এংগলটো sin ax আছে গতিকে ডিভাইডেড বাই x কৰি দিলো কিন্তু x টু এক্সট্ৰা কে দিব নোৱাৰো তো ইয়াত নাই প্ৰেজেন্ট নাই ফাংশনটো গতিকে x এটা মাল্টিপ্লাই কৰিলো গতিকে আলটিমেটলি এই দুটা কেনসেল হৈ আকৌ sin ax এ থাকিব আৰু ডিভাইডেড বাই কি হয় bx আছে ঠিক আছে এতিয়া আৰু এটা কথা জানো যে এলজেব্ৰা অফ লিমিটৰ জৰিয়তে আমি কি জানো লিমিট x টেন্ডস টু a fx by gx মই অলপ আগতে কৈছিলো fx by gx কি পাও সো লিমিট x টেন্ডস টু a fx divided by আমি কি পাও লিমিট x টেন্ডস টু a gx পাও রাইট এটো হয় এলজেব্ৰাৰ লিমিট গতিকে আমি লিমিটটো আমি এতিয়া কি কৰিম সেপাৰেট কৰিম কেনেকে সো ইয়াৰ তলে তলে লিখিবা তোমালোকে লিমিট x টেন্ডস টু 0 sin ax divided by ax into ax to থাকিলে তো divided by limit x tends to 0 কি হ'ব bx হ'ব ঠিক আছে এতিয়া চোৱা ax2 আৰু ax2 লগত কেনসেল কৰি দিব পাৰো ঠিক আছে তো a by b থাকি গল আৰু এর লিমিট x tends to 0 ইয়াত পুট কৰিব লগা জায়গাই নাই x নাই ইয়াত প্ৰেজেন্ট নাই গতিকে তলত কি থাকিব আলটিমেটলি তলত কি থাকিব b থাকিব আৰু ওপৰত a টো কি হয় এজ এ কনস্ট্যান্ট টার্ম গতিকে লিমিট সাইনৰ বাহিৰত আহি যাব আৰু এই লিমিট x tends to a লিমিটৰ ভ্যালু কি হয় লিমিট x tends to 0 sin ax by ax সো কিমান পাবা 1 পাবা সো a into 1 সো আনসার কি হ'ব a by b হ'ব আনসার ঠিক আছে আনসার will be a by b right so clearly গম পাইছা তো ওকে সো আনসার will be আনসার কি পালো আমি answer of this given limit a by b so মই আকৌ এবাৰ কৈ দিছো so sin limit x tends to 0 sin ax by bx এই প্ৰবলেমটো আমি সলভ কৰিম with the help of the formula কি হয় with the help of the formula sin x by x তো limit x tends to 0 sin x by x equal to কি হয় আমি 1 বুলি বলাই জানো আৰু মই কৈছো কি যে এই ফৰ্মুলাটোক আমি জেনাৰেলাইজ ফৰ্মত কেনেকৈ লিখিব পাৰো আমি অলপ জেনাৰেল কৰিবলৈ ইন জেনাৰেল কেনেকৈ লিখিব পাৰো যে এই এংগলটো x থাকে sin x যদি sin x by x দিয়া থাকে লিমিট x tends to 0 আমি জানো 1 যদি এই এংগলটো যদি x দিয়া থাকে আৰু ডিভাইডো যদি x এৰে হৈ যায় তেতিয়া হলে লিমিট x tends to 0 sin x by x equal to 1 হয় অৰ্থাৎ মই ক'ব বিচাৰিছো যে ইয়াত যদি sin ax থাকে এংগলটো x দিয়া থাকে আৰু ইয়াক যদি x এৰে ডিভাইড কৰা থাকে এগেইন 1 এ পাম এইটো সেইটো কাৰণে লিখিছো যে লিমিট x tends to 0 sin ax divided by x equal to 1 লিখিছো এতিয়া তোমালোকে ক'ব পাৰা এই এয়াৰ ঠাইত তোমালোকে ভ্যালুবিলাক চেঞ্জ কৰি পেলাই আমি তোমালোকে এই লিখিলেও এই একে আনসাৰ 1 এ পাবা দ্যাট মিন্স হোৱাট যে এয়াৰ ঠাইত যদি আমি 2 লওঁ 3 লওঁ 4 লওঁ 5 লওঁ তো ইয়াত যদি 2 লওঁ আকৌ ইয়াত 2x এ যদি ডিভাইড কৰি দিওঁ তেতিয়াও 1 পাম সো sin 3x বুলি যদি লওঁ ডিভাইডেড বাই 3x কৰি দিওঁ এগেইন 1 এ পাম সো ইন দিস ওয়ে তোমালোকে এই ফৰ্মুলাটো জেনাৰেল ফৰ্মত তোমালোকে ভাবিব পাৰা ঠিক আছে এতিয়া চোৱা limit x tends to 0 sin ax divided by bx গটিকে sin ax by x টো নাই রাইট ax by x যদি থাকিলে হেতেন তেতিয়া হলে 1 মিলি ডাইৰেক্ট আনসার লিখি দিলো হেতেন গটিকে আমাক ইয়াত আছে কি sin ax by divided by bx গটিকে এই ফৰ্মুলাটো যদি ইউজ কৰিব হয় sin ax by x আমি বনাই লব লাগিব এই ষ্ট্ৰাকচাৰটো লৈ আনি লব তাৰ কাৰণে আমি কি কৰিলো লিমিট x tends to 0 sin ax by x লিখি ললো কিন্তু x টো ইয়াত যেহেতু প্ৰেজেন্ট নাই এই যেটো গিভেন ফাংচন দি আছে গটিকে x এটা পূৰণ কৰি দিলো যাতে কাটা গোটা গৈ আকৌ sin ax এ থাকে গৈ ঠিক আছে ডিভাইডেড বাই bx লিখিলো এতিয়া চোৱা ইয়াৰ পাছত কি কৰিলো যে এতিয়া কি কৰিলো এই এলজেব্ৰা লগালো এলজেব্ৰা অফ লিমিট লগাই পেলাই নিউমাৰেটৰ ডিনোমিনেটৰ লিমিটটো সেপাৰেট কৰি দিলো লিমিট x tends to 0 sin x divided by x into x divided by limit x tends to 0 bx লিখিলো এতিয়া চোৱা এই x টো লগত এই x টো কেনসেল গল থাকিল কি এই লিমিটটো ভ্যালুটো জানো এই লিমিট x tends to 0 sin x by x ৰ ভ্যালুটো কিমান আমি 1 বুলি জানো থাকি গল কি কনস্ট্যান্ট দুটা a আৰু b আৰু লিমিট x tends to 0 b বুলি গলে তো ইয়াতো লিমিট পুট কৰা জায়গায় নাই সো b হিচাপে থাকি গল সো a by b ইকুয়াল টু আমি কি পালো a by b ইকুয়াল টু a into 1 divided by b ইকুয়াল টু কি পালো 1 a by b and which is the required answer ঠিক আছে সো ইন দিস ওয়ে তোমালোকে এনেকুৱা প্ৰবলেমৰ লগত ডিল কৰিব পাৰিবা সো এনেকে প্ৰসিড কৰিবা ধুনিয়াকে আনসাৰটো উলাব পাৰিবা ঠিক আছে তো 13 নম্বৰ প্ৰবলেম সলভ হৈ গল নাও মুভ টু দা কোৱেশ্চন নম্বৰ 14 তো কোয়েশ্চন নাম্বার 14 কি দিয়া আছে তো অলপ সিমিলার হয় কোয়েশ্চন নাম্বার 13 এর লগত লিমিট x tends to 0
আমাক কি দিয়া আছে sin ax divided by sin bx ঠিক আছে তো look at the solution given limit x tends to 0 sin ax by sin আমাক কি দিয়া আছে sin bx দিয়া আছে গতিকে আমি কি কৰিম এলজেব্ৰা অফ লিমিট লগাম এতিয়া লিমিট x tends to a f of x divided by gx হলে কি হয় লিমিটটো সেপাৰেট কৰি পেলাই নিউমাৰেটৰ আৰু ডিনোমিনেটৰ কেনেকৈ লিখো লিমিট x tends to a f of x divided by limit x tends to a g of x তো fx ইয়াত কি আছে sin ax আছে gx আছে sin bx তো কি লিখিম লিমিট x tends to 0 sin ax divided by limit x tends to 0 sin bx লিখিম এতিয়া চোৱা এতিয়া আমি কি কৰিম এই ফৰ্মুলাটো আমি বনাবলৈ চাম দ্যাট মিন্স এই ফৰ্মুলাটো স্ট্ৰাকচাৰত এই গিভেন ফাংচন কিটা যি দিয়া আছে আমি বনাবলৈ চাম দ্যাট মিন্স লিমিট x tends to 0 sin ax divided by x সলে আমি নিবলৈ চাম এইকিটা দ্যাট মিন্স কি কৰিম চোৱা লিমিট x tends to 0 এটা চোৱা sin ax বুলি ক'লে ডাইৰেক্ট আমি লিখিব নোৱাৰো 1 বুলি ক'লে sin ax আছে এংগলটো x আছে গতিকে ডিভাইডও কিহে কৰিব লাগিব x এ কৰিব লাগিব তেতিয়া এই ফৰ্মুলাটো মতে জেনাৰেল ফৰ্মটো মতে 1 হ'ব আনসাৰ ঠিক আছে তো x এ যদি ডিভাইড কৰো sin ax এ আছে ডিনোমিনেটৰ নিউমাৰেটৰ ঠিক আছে তো যেহেতু sin ax এ আছে ওপৰত গতিকে ইয়াত যদি ax এ ডিভাইড কৰো তেনেহলে ইয়াত কি কৰিব লাগিব পূৰণ কৰিব লাগিব x এৰ পূৰণ কৰিব লাগিব ঠিক আছে সো ইন দিস ওয়ে তলটো যদি লিমিট x tends to 0 এটা সো sin bx আছে অকল যদি ইয়াক আমি bx এৰে ডিভাইড কৰিব হয় ইয়াক bx এৰ পূৰণ কৰিব লাগিব তেতিয়াহে ক্যান্সেল হৈ আকৌ এই নিউমাৰেটৰ ডিনোমিনেটৰ জি আছে সো একে থাকি যাব দ্যাট মিন্স লিমিট x tends to 0 sin ax আৰু লিমিট x tends to 0 sin bx থাকি যাব সো আমি এনেকে ডিভাইড কৰিবলৈ মাল্টিপ্লাই কৰিব লাগিব হৈ গল সো ইয়াৰ পাছত তোমালোকে চোৱা ইয়াৰ পাছত look at here তো কি পাম এতিয়া চোৱা ইয়াৰ পৰা x আৰু bx এই দুটাৰ পৰা কি হল x তো কাটা যাব তো a by b এটা কনস্ট্যান্ট তো a by b টো আমি আগত লিখি দিলো কিয় কাৰণে কনস্ট্যান্ট হিচাপে লিমিটৰ বাহিৰত ৰাখি দিলো এটা চোৱা লিমিট x tends to 0 sin ax by x মই কৈছো যে এংগলটো যি আছে হেটো যদি ডিভাইড কৰি দিলে লিমিট x tends to 0 ললে কিমান পাম 1 পাম সো sin ax এংগলটো কি আছে x আৰু ডিভাইড হৈছে x গতিকে লিমিট x tends to 0 sin ax divided by x = 1 গতিকে ইনটু কি হ'ব ওপৰত নিউমাৰেটৰ লিমিট x tends to 0 sin ax by x কিমান হ'ব 1 হ'ব সো ইন দিস ওয়ে সো লিমিট x tends to 0 sin bx divided by bx ইয়াত এংগলটো কি আছে bx আছে bx এৰে ডিভাইড হৈছে গতিকে sin bx divided by bx যেহেতু হয় সো লিমিট x tends to 0 according to this formula limit x tends to 0 sin x divided by x কি পাম আমি again 1 পাম তলটো কিমান পাম 1 পাম সো আনসার will be কিমান হ'ব a by b ঠিক আছে সো ইমানখিনি ট্ৰিক থাকে বেছি ট্ৰিক নাই তো স্মল ট্ৰিক হয় তোমালোকে এই ট্ৰিকবোৰ ফলো কৰি পেলাই ধুনিয়াকে আনসাৰবোৰ ফাইন্ড আউট কৰিব পাৰিবা হ'ব সো ধুনিয়াকে চাই লোৱা অকমান মন কৰা তো স্ক্ৰিনশ্বট লৈ তোমালোকে কি কৰিবা তোমালোকে ধুনিয়াকে স্ক্ৰিনশ্বট লৈ নোটছবোৰ লিখি যাবলৈ যত্ন কৰিবা ওকে সো আই হোপ তোমালোকে বুজি পাইছা যদি নুবুজা মই কৈছো বাৰে যে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা কোৱেশ্চন নম্বৰ 14 হৈছে নাও মুভ টু দা কোৱেশ্চন নম্বৰ 15 তো কোৱেশ্চন নম্বৰ 15 তো কোৱেশ্চন নম্বৰ 15 ত কি দিয়া আছে limit x tends to pi sin কি দিয়া আছে limit x tends to pi sin pi minus x divided by pi into pi minus x হ'ব এটো দিয়া আছে সলিউশন ঠিক আছে তো লিমিট x tends to pi আমাক কি দিয়েছে given sin pi minus x divided by pi into pi minus x এতিয়া চোৱা আমি এই ফৰ্মুলাটো চোৱা এই কেটা ফৰ্মুলাই ব্যৱহাৰ হ'ব এগেইন sin ফাংচন আছে যেহেতু গতিকে sin pi minus x divided by sin যেটো এংগল আছে pi minus x তো divided by pi minus x আছে এটো নো ডাউট ইয়াতে সো প্ৰবলেমটো হল কি ইয়াত লিমিট x tends to কি দি আছে pi আছে
সো আমি এই ফৰ্মুলাটো ইউজ কৰিব নোৱাৰো কাৰণ লিমিট x টেন্ডছ টু 0 থাকিব লাগিব ন সো তাৰ কাৰণে আমি এটা বুদ্ধি কৰিম ইয়াতে কি সো লেট এই pi minus x equal to আমি ধৰি লওঁ c y ঠিক আছে সো এটো বুদ্ধি কৰিম এতিয়া তো pi minus x equal to যদি y হয় then when কি কৰিম সো when x tends to pi যেতিয়া x to pi লৈ যায় তেতিয়া y to কলৈ যাব then y tends to কি হ'ব y tends to y x to যদি pi লৈ যায় that means x to ঠাইত যদি pi put কৰি দিও y equal to কিমান হ'ব pi minus pi 0 হ'ব y tends to 0 হ'ব ঠিক আছে সো এখিনি বস্তু আমি ইয়াতে implement কৰিম that means a limit x tends to pi sin pi minus x divided by pi into pi minus x ত আমি প্লাগ কৰিম সো ইয়াতে সাবস্টিটিউট কৰিম ওকে তো ইয়াৰ পৰা কি পাম then কি পাম ইয়াৰ পৰা limit x tends to pi sin pi minus x divided by pi into pi minus x আমি কি পাম ইয়াৰ পৰা limit x tends to pi so x tends to pi নিলিখো এবাৰ when x tends to pi y tends to কি হয় 0 y tends to 0 লিখিম আৰু sin pi minus x ৰ ঠাইত কি লিখিম y লিখিম again pi minus x ৰ ঠাইত y লিখিম এই pi ঠাইত কি লিখিম pi ঠাইত और पाई ঠাইত একো লিখিব লগা নাই পাই টু পাই হিচাপে থাকিব কনস্ট্যান্ট টার্ম আৰু এই পাই মাইনাস x ৰ ঠাইত কিমান লিখিম এটো y লিখিম সো আলটিমেটলি আমি পাই গলিছে 1 মাই ইসৱা ইয়াতে পাই টু কি কনস্ট্যান্ট হিচাপে আছে 1 বাই পাই টু কনস্ট্যান্ট হিচাপে আছে গতিকে 1 বাই পাই টু লিমিটৰ বাহিৰত ৰাখি দিলো সো লিমিট y tends to 0 sin y divided by y এটা তোমালোকে এক্স্যাক্টলি এই বস্তুখিনি সো লিমিট y tends to 0 sin y by y এই ফৰ্মুলাটোৰ লগত সিমিলাৰ তো ইয়াতে x নাই এটা y আছে y tends to 0 sin y by y আছে তো কি হ'ব आंसर 1 হ'ব এটো সো ইয়াৰ এখিনি ভ্যালু কিমান হ'ব 1 হ'ব according to the formula since limit x tends to 0 sin x by x equal to 0 নহয় সরি 1 হয় সো ইয়াৰ পৰা আমি কি পাম 1 by pi into 1 answer will be 1 by pi so the answer of this problem is what 1 by pi that means limit x tends to pi sin pi minus x divided by pi into pi minus x কিমান পালোগৈ 1 by pi so এবলা সৰু ট্ৰিক ইউজ কৰি আমি এবলা প্ৰবলেম সলভ কৰিব পাৰিম উইথ দা হেল্প অফ দা গিভেন ফৰ্মুলাস so আমি যিবোৰ ফৰ্মুলা আমি অলৰেডি পাইছো সেইবোৰ ফৰ্মুলা ইউজ কৰিম বাট স্মল ট্ৰিক আছে সৰু ট্ৰিক সেইবোৰ এপ্লাই কৰিম so কেনেকৈ ট্ৰিকটো ইউজ কৰিলো তোমালোকে মন কৰিলা আৰু তোমালোকেও পাৰা হৈ যাব এটা সময় প্ৰেক্টিস কৰি ধুনিয়াকে বস্তুবোৰ বুজি যদি পঢ়া so ধুনিয়াকে তোমালোকে এই ফৰ্মুলাবোৰ ইউজ কৰিব পাৰিবা আৰু লগতে সেই ট্ৰিকবোৰৰ সহায়ৰে তোমালোকে প্ৰবলেমবোৰ সলভ কৰিব পাৰিবা উইথ এ ইজি ওয়ে ঠিক আছে so next problem on মোৰ পঢ়ো তো question number 15 হৈ গল so moving to the next question number 16 question number 16 ত কি দিয়া আছে evaluate the limit কি দিয়া আছে x tends to আমাক কি দিয়া আছে 0 cos x divided by pi minus x cos x divided by pi minus x so look at the solution so given limit is what limit x tends to 0 cos x by pi minus x so it is very easy problem it is solve korte ko problem নহয় just limit or jagat to so cos x divided by pi minus x আছে গতে এটা ৰেশনাল ফাংশন হিচাপে আছে গতিকে ইয়াতে আমি কি কৰিম জাস্ট লিমিটৰ জায়গাত 0 পুট কৰি দিম x tends to 0 that means দিয়া আছে যেহেতু গতিকে x ৰ জায়গাত আমি 0 পুট কৰি দিম cos 0 ভ্যালু তো ডিফাইন হয় well defined তো pi minus 0 হৈ যাব তো cos 0 মানে কিমান 1 আৰু divided by pi হ'ব answer will be 1 by pi very easy problem okay so লিখি লবা তোমালোকে so moving to the next question okay so question number 16 হৈ গল next question number 17 question number 17 ত কি দিয়া আছে limit evaluate the limit x tends to 0 cos twice x minus 1 দিয়া আছে আৰু cos x minus 1 দিয়া আছে so এটো প্ৰবলেমত আমি কি কৰিম so একো দিগদাৰ নাই এই প্ৰবলেমটো জাস্ট আমি ট্ৰিগোনোমেট্ৰিক ফৰ্মুলা ইউজ কৰিম এতিয়া তোমালোকে দুটামান ফৰ্মুলা ট্ৰিগোনোমেট্ৰিক ফৰ্মুলা মই লিখি দিম সাইডত এটা দিগদাৰ নহয় তোমালোকে দুটামান ফৰ্মুলা ভালকৈ জানা যে cos twice x ৰ ফৰ্মুলাটো তোমালোকে জানা যে cos square x minus sin square x ঠিক আছে এতিয়া কি কৰিম cos square x ৰ ঠাইত আৰু এটা ফৰ্মুলা কি জানা cos square x plus sin square x equal to 1 জানা সো এই cos square x ৰ ঠাইত এই ফৰ্মুলাটোৰ পৰা 1 minus sin square x লিখিব পাৰো ঠিক আছে
আৰু sin square x আছে তো 1 minus 2 sin square x হৈ যাব cos twice x ৰ ভ্যালুটো তো এগেইন এই কি cos x বুলি ক'লে তোমালোকে ইয়াতে হাফ এংগল হৈ যাব cos x বুলি কোৱাৰ লগে লগে 1 minus 2 sin square বা কি হৈ যাব x না থাকিব এবাৰ x/2 হৈ যাব তো এটা ফৰ্মুলা ইয়াত ইউজ কৰিম তো লিমিট x tends to 0 cos twice x ৰ ঠাইত কি পাতিম 1 minus 2 sin square x minus 1 আৰু এই cos x ৰ ঠাইত কি পাতিম 1 minus 2 sin square x/2 minus 1 so এইখিনি ফৰ্মুলা তোমালোকে জানিব লাগিব so এইখিনি ফৰ্মুলা লৈ অলৰেডি I hope জানিবা তোমালোকে কলেজ বিলাকতো এইবিলাক ট্ৰিগনোমেট্ৰিক ফৰ্মুলা শিকায় সো এনিৱে যদি নাজানাও তো মই পিছত দি দিম এইবিলাক ফৰ্মুলা ঠিক আছে তো এইবিলাক ফৰ্মুলা ইউজ কৰিম ইয়াতে সো 1 আৰু -1 কেনসেল যাব 1 আৰু -1 কেনসেল যাব সো এগেইন লিমিট x tends to 0 আৰু ইয়াৰ পৰা -2 কেনসেল যাবগৈ ফাইনালি কি থাকিব ওপৰত নিউমাৰেটৰ sin square x আৰু তলত থাকিব sin square x/2 এটা ইয়াতে আমি এই ফৰ্মুলাটো ইউজ কৰিম লিমিট x tends to 0 sin x/x = 1 এই ফৰ্মুলাটো আমি ইয়াতে ইউজ কৰিম কেনেকৈ ইউজ কৰিম তোমালোকে মন কৰিবা তো এতিয়া আমি ফাৰ্স্ট কি কৰিম এলজেব্ৰা লগাই পেলাই লিমিটটো সেপাৰেট কৰি লম লিমিট x tends to 0 sin square x divided by limit x tends to 0 sin square x/2 এটা সোয়া ইয়াতে তোমালোকে মন কৰিবা ইয়াৰ পাছত লিমিট নিউমাৰেটৰত সবা লিমিট x tends to 0 sin square x টো কেনেকৈ লিখিব পাৰো sin x into sin x বুলি লিখিব পাৰো sin x into sin x বুলি লিখিব পাৰো ঠিক আছে sin square x টো अगेन ডিনোমিনেটৰত কেনেকৈ লিখিম লিমিট x tends to 0 sin square x/2 টো কেনেকৈ লিখিব পাৰো sin x/2 into sin x/2 বুলি লিখিব পাৰো अगेन এলজেব্ৰা লগাম এলজেব্ৰা কোনটো এলজেব্ৰা লিমিট x tends to 0 fx so x tends to a বুলি কওঁ fx.gx = কি হয় লিমিটটো সেপাৰেট হয় কি হয় লিমিট x tends to a fx into limit x tends to a gx হয় ৰাইট এটো জানা তোমালোকে এলজেব্ৰা তো এই এলজেব্ৰাটো ইউজ কৰিম সো নাজানিলেও মই লিখি দিছো ধুনিয়াকে চাই লবা চাই লৈ ধুনিয়াকে বস্তুটো এপ্লাই কৰিবা ওকে সো লিমিট x tends to এটো কি লিখিব পাৰিম এতিয়া দুটা ফাংশনৰ প্ৰডাক্ট হিচাপে আছে sin x আইডেন্টিক্যাল হলো দুটা প্ৰডাক্ট হৈ আছে তো লিমিট x tends to 0 sin x into limit x tends to 0 sin x হিচাপে আমি লিখিব পাৰো তো তলটো ইন দিস ওয়ে সিমিলার ওয়ে কি লিখিব পাৰো লিমিট x tends to 0 sin x/2 into limit x tends to 0 sin x/2 হিচাপে লিখিব পাৰো ঠিক আছে সো এখিনি লিখা পাছত 2 year almost done but অকমান ইয়াতে অ্যাৰেঞ্জমেন্ট কৰিব লগা আছে তো অ্যাৰেঞ্জমেন্ট খিনি কৰি লোৱাৰ পিছত আমি খতম কৰিম প্ৰবলেমটো ঠিক আছে তো লিমিট x এটা সোয়া সো এখিনি তোমালোকে লিখি লবা সো স্পেস কম আছে কাৰণে মই এখিনি মুছি দিম এতিয়া তোমালোকে তো এখিনি লিখা পাছত তো কন্টিনিউ কৰি পেলাই এখিনি লিখিবা তাৰ পাছে পাছে লিখি যাবা গুটেখিনি তো সিস্টেমেটিক্যালি বস্তুবিলাক লিখিবা ঠিক আছে এতিয়া সোয়া So next step to কি আহিব এতিয়া সোয়া next step to আমি কি লিখিম তো লিমিট x tends to 0 so এই ফৰ্মুলাটো ইউজ কৰিব লাগে লিমিট x tends to 0 sin x/x তো ইয়াতে sin x আছে গটিকে sin x/x এটা দিলু ঠিক আছে আৰু ইনটু अगेन লিমিট x tends to 0 sin x/x এটা দিলু কিন্তু এই x দুটা আমি কি কৰিলো এক্সট্ৰাকে দিলু ন গটিকে x² বুলি পূৰণ কৰি দিব লাগিব বুজি পাইছা আই হোপ x² টো পূৰণ কৰি দিলু কিয় কাৰণে কাৰণ যদি এই x² যদি পূৰণ কৰি দিও এটা কি হ'ব আলটিমেটলি x² টো এই x আৰু x ৰ লগত কাটা গৈ अगेन সেম থাকিব লিমিট sin x tends to 0 sin x লিমিট x tends to 0 sin x থাকিব ৰাইট সো ইয়াত তলটো তেনেকৈ ইন দিস ওয়ে সিমিলার ওয়ে আমি কৰিম তো লিমিট x tends to 0 এবাৰ কি আছে sin x/2 আছে তো ডিভাইড কিহে কৰিব লাগিব সেম এংগুলে কৰিব লাগিব x/2 ৰে ডিভাইড কৰিব লাগিব अगेन লিমিট x tends to 0 sin x/2 এ আছে अगेन x/2 ৰে ডিভাইড কৰিব লাগিব তো x/2 দুটা আমি এক্সট্ৰাকে তলত ডিভাইড কৰিলো গটিকে আমি x/2 হোল স্কয়ারে পূৰণ কৰি দিব লাগিব তেতিয়া ক্যান্সেল হৈ আলটিমেটলি লিমিট x tends to 0 sin x/2 লিমিট x tends to 0 sin x/2 থাকিব তো ইয়াৰ পাছত আমি কি পাম এতিয়া সোয়া এই দুটা ভ্যালু কিমান হয় লিমিট x tends to 0 সোয়া লিমিট x tends to 0 সোয়া লিমিট x tends to 0 sin x/x মানে কিমান হয় 1 হয় লিমিট x tends to 0 sin x/x মানে 1 হয় এটা